হাউনৰে পথাৰত বোকা ফালি ফালি মুখত বিহুগীত লৈ বোকাতে এপাক নাচি বাগি ন ভূঁই ৰোৱাত ব্যস্ত কৃষিজীৱী অসমীয়া। হাউনৰ পথাৰত ভূঁইৰত ব্যস্ত এতিয়া জাক জাক ৰোৱনী। নবসূৰ্য যুৱক সংঘৰ উদ্যোগত গহপুৰৰ ডুবিয়াত বিগত দুই তিনি বছৰে কৰি আহিছে শালি ধানৰ খেতি। যুৱক সংঘৰ যুৱক যুৱতীসকলক সহায় কৰাৰ লগতে কৃষিকাৰ্যৰ প্ৰতি উৎসাহিত কৰিবলৈ সমজুৱাভাৱে পথাৰত নামিল গাঁওখনৰ পুৰুষ মহিলা। 42 বিঘা মাটিত ভূঁই ৰোৱাত ব্যস্ত ৰোৱনী। 6 কোটি পৰিয়ালে 20 বিঘা মাটিত ৰুলে ভূঁই। একতাৰ চানেকিৰে হাহুন গাঁৱৰ প্ৰায় 70 গৰাকী মহিলাই আৰু প্ৰায় অৰ্ধশতাধিক পুৰুষে সেই পৰম্পৰা ৰক্ষা কৰি এক উৎসৱমুখৰ পৰিৱেশত এই কৃষিকাৰ্য সমাপন কৰে। ৰোৱনীসকলৰ গীত মাতেৰে মুখৰিত হৈ পৰাৰ লগতে উলাহত এপাক নাচিও দিলে চাহানৰ উৰ্বৰা কৃষিভূমিত। নামঘৰত আয়োজন কৰা হয় সমূহীয়া ভোজ ভাতৰ এক আনন্দময় পৰিৱেশ। তেওঁলোকে কয় যে কাৰোবাৰ যদি আগতে কাজিয়াও লাগিছিল, আজিৰ দিনটোত সকলো পাহৰি একেলগে কঠীয়া ৰুবলৈ যায়। আমাৰ এইটো তাৰমানে পৰম্পৰা, আগৰ পৰা চলি আহি আছে। আমি প্ৰত্যেক বছৰে এনেকৈ প্ৰত্যেক মানুহে, মতা মাইকী সকলোৱে, কিছুমানে নিজৰ ঘৰত নাযায় কিন্তু এই ৰাইজৰ মানে মনৰ ফূৰ্তিতে সকলোৱে ৰুব আহে। এনেকুৱাকৈ প্ৰত্যেক বছৰে এনেকুৱাকৈ ৰোৱা যায়। হাঁ, আৰু ইয়াৰ পৰা গৈ আমাৰ এই নামঘৰত প্ৰীতিভোজ আছে, প্ৰীতিভোজ খোৱা হয়। আমাৰ গাঁওখনৰ নাম শাহান। আৰু প্ৰতি বছৰে এনেকুৱা মানে এটা বছৰৰ মূৰত তাৰমানে এটা বিৰাট উল্লাস আনন্দত। কিমান ঘৰ মানুহ আছে আমাৰ? প্ৰায় 114 ঘৰ মানুহ। কিমানজনী ৰোৱনী আছে এতিয়া বৰ্তমান? ৰোৱনী প্ৰায় 60-70 জনী ৰোৱনী আছে। ৰহাৰ শালি ধানৰ পথাৰত নগাঁও জিলাৰ কৃষি বিভাগ দেখুৱালে উন্নত জাতৰ শালি ধানৰ কৃষি পদ্ধতি। নগাঁও জিলা কৃষি বিভাগে বিশ্ববেংকৰ সহযোগত APARTI প্ৰকল্পৰ ক্ৰাফ্টেৰিয়া আঁচনিৰ অধীনত বুধবাৰে ৰহাৰ লাওফুলবাৰী পথাৰত প্ৰদৰ্শনীমূলকভাৱে 10 বিঘা উন্নত জাতৰ ধানৰ কঠীয়া ৰোপণ কৰে। লাওফুলাবাৰীৰ শুভকান্ত শইকীয়া নামৰ খেতিয়কজনৰ পথাৰত কৃষি বিভাগৰ এই উন্নত জাতৰ কঠীয়া ৰোপণ কৰি এই ধানৰ কি কি যতন ল'ব লাগে তাৰো পৰামৰ্শ দিয়া হয়। বানপানী তথা পানীৰ তলতো বহুদিন ধৰি জীয়াই থাকিব পৰা এই ধানৰ উৎপাদনো অধিক, আৰু এই খেতি কৰি কৃষকসকল অধিক লাভান্বিত হ'ব পাৰিব বুলি জানিবলৈ দিয়ে কৃষি বিষয়াগৰাকীয়ে। মই ব্লক টেকনলজি মেনেজাৰ ৰহাৰ ডেভেলপমেণ্ট আণ্ডাৰত মই কাম কৰি আছোঁ। আজি আমাৰ লাওফুলাবৰী গাঁওখনত আমাৰ এগৰাকী প্ৰগতিশীল কৃষক, মহিলা কৃষক, তেওঁ পূৰ্ণিমা ডেকা। আগতেও আমি আপোনালোকৰ আগত পৰিচয় তেওঁ দিছোঁ। তেওঁ থকাৰ সময়তে আমি তেওঁকে এটা সম্বৰ্ধনা জনাই তেখেতৰ হাতেদি আমি এইটো আজি আনুষ্ঠানিকটো আৰম্ভ কৰিছিলোঁ। তাৰপৰা ইয়াতে আমাৰ উদ্দেশ্যটো, আমাৰ যেনেকৈ ছাৰে কৈ গ'ল সকলো কথা, তেনেকৈ ক্ৰপ কেফেটেৰিয়া বুলি আমি কওঁ, য'ত নেকি আপোনাৰ 10 বিধ ধান উন্নত জাতৰে হওক বা আমাৰ লোকেল জাতৰে হওক আপোনাৰ কঠীয়াখিনি আমাৰ দিয়া গৈছে। গহপুৰৰ পৰা পৰা শইকীয়া, বাইহতাৰ পৰা ভগদত্ত ডেকা আৰু ৰহাৰ পৰা কেমেৰাত অৰ্ণৱৰ সহযোগত অসীম ছেত্ৰী, ঈশান নিউজ।